নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো দিব ওলাইছোঁ। অসম গণ পৰিষদৰ আমবাৰীৰ যি মুখ্য কাৰ্যালয় আছে, তাত এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ যে অসম গণ পৰিষদৰ AGP আমবাৰী স্থিত কাৰ্যালয়ত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে। একাংশ অগপৰ কাৰ্যকৰ্তাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে। বৰ্তমান আমবাৰীৰ কাৰ্যালয়ত, গুৱাহাটীৰ আমবাৰীত থকা অগপৰ মুখ্য কাৰ্যালয়ত অগপ কৰ্মীসকলৰ উত্তপ্ত পৰিস্থিতি, এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ। অগপ কাৰ্যালয়ৰ বাহিৰত যে কেনেধৰণৰ কাৰ্যকৰ্তাসকলে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে, বিভিন্ন ধৰণৰ শ্লোগান দি থকা হৈছে, তাত আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি বৰা তাত উপস্থিত আছে। আমি কিছু সময়ৰ পূৰ্বে, কিছু সময়ৰ পাছতে তেওঁৰ লগত যোগাযোগ স্থাপন কৰিম। কিন্তু এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ যে অগপৰ আমবাৰীৰ মুখ্য কাৰ্যালয়ত হুলস্থূলীয়া পৰিৱেশৰ বৰ্তমান সৃষ্টি হৈছে, আৰু অগপৰ কিছু কাৰ্যকৰ্তাই বৈঠকৰ মাজতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা বুলি আমাৰ হাতলৈ বৰ্তমান খবৰ আহিছে। কাক লৈ পেলাই উত্তাল পৰিস্থিতিও হৈছে বুলি খবৰ আমাৰ হাতলৈ আহিছে। আৰু বৰ্তমান অগপৰ আমবাৰী স্থিত মুখ্য কাৰ্যালয়ত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি বৰা আছে, আমি ধ্ৰুৱজ্যোতি বৰাৰ সৈতে সংযুক্ত হ'ম কিছু সময়ৰ পাছতেই। আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি বৰা ফোন লাইনত আমাৰ সংযুক্ত হৈছে। ধ্ৰুৱ, আমবাৰীৰ যি অগপৰ মুখ্য কাৰ্যালয় আছে, তাত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কিহৰ বাবে আৰু কি বৈঠক চলি আছিল তাত? হয়, নিশ্চিতভাৱে দীক্ষিত, মই এটা কথাই ক'ব লাগিব যে আমবাৰী যিটো AGPৰ মুখ্য কাৰ্যালয় আছে, তাত কিছু সময় পূৰ্বে আচলতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু নাগৰিকত্ব, আচলতে সংশোধিত নাগৰিকত্ব আইনক লৈ পেলাই দুয়োটা ফৰ্ডৰ মাজত আচলতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বুলি ক'ব লাগিব। কিয়নো আচলতে মহানগৰ কমিটি কাৰ্যনিৰ্বাহক সভাত আচলতে এই কাৰ্যনিৰ্বাহক সভা চলি আছিল বাহিৰত, আৰু অগপৰ কাৰ্যালয়ৰ বাৰাণ্ডাত আচলতে এই বৈঠকখন চলি আছিল, আৰু এই বৈঠকৰ মাজতেই আচলতে যিখন সংশোধিত নাগৰিকত্ব আইন, সেই নাগৰিকত্ব আইনখনক লৈ পেলাই হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। কিয়নো একাংশই আচলতে সেই নাগৰিকত্ব সংশোধনী আইনখন বিৰোধিতা কৰিছে, আৰু এখন একাংশই ছাপোৰ্ট কৰাৰ সমৰ্থন জনোৱাৰ বাবে আচলতে এই পৰিৱেশৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব। দীক্ষিত শৰ্মা, হয়, তাৰমানে অগপৰ যিখন বৈঠক চলি আছিল তাতে এতিয়া দুটা ভাগত বিভক্ত হৈ পৰিছে নেকি, যে একাংশই সমৰ্থনত আছে, একাংশই বিৰোধিতা কৰি আছে? হয়, নিশ্চয়কৈ সেইটোৱে ক'ব লাগিব, যিহেতু যিখন নাগৰিকত্ব সংশোধনী আইন আছে, এই আইনখন আচলতে যিখন বৈঠক হৈ আছিলে, সেই বৈঠকৰ মাজতে কিছু আইনখনক লৈ পেলাই আলোচনা হৈছিল, আৰু আলোচনাৰ মাজতে আচলতে একাংশই আচলতে এই যিখন নাগৰিকত্ব সংশোধনী আইন, এই আইনখন আচলতে সমৰ্থন কৰা পৰিলক্ষিত হ'ল, আৰু তাৰ মাজতে আচলতে দুয়োজনে এইখন বিৰোধিতা কৰাৰ বাবে আচলতে এনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব। কিন্তু এইখিনি সময়ত ধ্ৰুৱ, মোৰ প্ৰশ্নটো এইটো হ'ল যে এইখিনি সময়ত কোনো জ্যেষ্ঠ নেতা কাৰ্যালয়ত উপস্থিত আছিল নেকি, কিবা তথ্য আছে নেকি আপোনাৰ হাতত? নিশ্চিতভাৱে কৈছে যে মহানগৰ শাখাৰ আচলতে যিখন কমিটি আছিলে, সেই কমিটিখনত আচলতে এই বৈঠক হৈছিলে, কিন্তু তাত অগপৰ আচলতে কিছু জ্যেষ্ঠ নেতাক এতিয়ালৈকে দেখা পোৱা নাই, কিন্তু হয়তো পিছত উপস্থিত হ'বই পাৰে। কিয়নো আচলতে যিটো পৰিস্থিতি বা যিখন এই আইনখনক লৈ পেলাই যিহেতু তেওঁলোকৰ মাজত আচলতে এই হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল বুলি ক'ব লাগিব, আৰু বৰ্তমান সময়লৈকে আচলতে এই অগপৰ যি মুখ্য কাৰ্যালয় আছে, ইয়াত কোনো জ্যেষ্ঠ নেতা পৰিলক্ষিত হোৱা নাই, যদিও মহানগৰ কমিটিৰ আচলতে একাংশ লোক আচলতে বা ইয়াত উপস্থিত হৈ পেলাই এখন বৈঠকৰ আলোচনা কৰা পৰিলক্ষিত হৈছিলে। হয়, ধ্ৰুৱ, ধন্যবাদ জনাইছো, আপুনি সবিশেষ তথ্য জনালে। আৰু এয়া গুৱাহাটী মহানগৰ শাখা যি আছে অসম গণ পৰিষদৰ, তাৰে কাৰ্যনিৰ্বাহকৰ বৈঠকত এনেধৰণৰ হুলস্থূলীয়া পৰিৱেশৰ বৰ্তমান সৃষ্টি হৈছে। নাগৰিকত্ব সংশোধনী আইনক লৈ দুটা ভাগত বিভক্ত হোৱা পৰিলক্ষিত হৈছে। অসম গণ পৰিষদ আৰু মহানগৰ সমিতিৰ যি কাৰ্যনিৰ্বাহক আছিল তাতেই একাংশই সমৰ্থন আৰু একাংশই বিৰোধিতা কৰা পৰিলক্ষিত হয়। তাৰ পাছতেই এয়া হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে বৰ্তমান অগপৰ আমবাৰী স্থিত মুখ্য কাৰ্যালয়ত।